আমি এই ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ দাবীটো অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে আগৰ পৰাই আমি সমৰ্থন কৰি আহিছোঁ আৰু আমি ভৱিষ্যতেও আমি এটা সমৰ্থন কৰি যাম। মাত্ৰ এই ছয় জনগোষ্ঠীক জনজাতিকৰণ কৰোঁতে এক্সিষ্টিং যিটো ট্ৰাইবেল আছে যেনে বড়ো, মিচিং, ৰাভা, তিৱা, দেউৰী, সোণোৱাল কছাৰী, আপোনাৰ কাৰ্বি আৰু ডিমাছা, তেওঁলোকৰ কাৰণে বিধানসভা আৰু লোকসভাত যিটো সংৰক্ষণৰ যিটো ব্যৱস্থা আছে আৰু চাকৰি আৰু পদোন্নতিৰ ক্ষেত্ৰত যিটো সংৰক্ষণৰ কাৰণে যিটো পাৰ্চেণ্টেজ আছে এইটো আঘাত নকৰাকৈ বা এইটো এচিটিজ ৰাখি বা এইটো অক্ষুণ্ণ ৰাখি অসমৰ ছয় জনগোষ্ঠীক জনজাতিকৰণ কৰিব লাগে বুলি আমি আগৰ পৰাই দাবী তুলি আহিছোঁ। ভাৰতীয় সংবিধানৰ 342 অনুচ্ছেদ মতে ভাৰতৰ ৰাষ্ট্ৰপতিয়ে কেন্দ্ৰীয় চৰকাৰৰ ৰিকমেণ্ডেশ্যন মতে যিকোনো এটা জনগোষ্ঠীক অনুসূচিত জনজাতিৰ তালিকাত অন্তৰ্ভুক্ত কৰিব পাৰে বা অনুসূচিত জনজাতিৰ তালিকাত ইতিমধ্যে অন্তৰ্ভুক্ত হৈ থকা এটা জনগোষ্ঠীক তেওঁ তাৰ পৰা নাম কৰ্তন কৰিব পাৰে। সেইটো 345-42 অনুচ্ছেদ মতে এই ক্ষমতা ৰাষ্ট্ৰপতিৰ আছে। এতিয়া 2016 চনত যেতিয়া আমাৰ অসম বিধানসভাৰ নিৰ্বাচন অনুষ্ঠিত হৈছিলে তেতিয়া বিজেপি দলে তেওঁলোকৰ নিৰ্বাচনী ইস্তাহাৰত তেওঁলোকে অসমৰ ৰাইজক বিশেষকৈ 6টা জনগোষ্ঠীক তেওঁলোকে প্ৰতিশ্ৰুতি দিছিলে যে বিজেপি চৰকাৰ গঠন হ'লে ছমাহৰ ভিতৰত এই 6 জনগোষ্ঠীক জনজাতিকৰণ কৰা হ'ব। আৰু 2016 চনত এতিয়াৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নেতৃত্বত অসমত প্ৰথম বিজেপি চৰকাৰ গঠন হয়। কিন্তু চৰকাৰ গঠন কৰাৰ এবছৰ, দুবছৰ, তিনিবছৰ পিছত চৰকাৰে কোনো জনজাতিকৰণ কৰিবৰ কাৰণে এই 6 জনগোষ্ঠীক জনজাতিকৰণ কৰিবৰ কাৰণে কোনো চেষ্টা তেওঁলোকে হাতত নল'লে। কিন্তু 2019 চনৰ 4 জানুৱাৰী তাৰিখে কেন্দ্ৰীয় চৰকাৰৰ পৰা এখন নিৰ্দেশ আহে অসম চৰকাৰলৈ যে অসমৰ এই 6 জনগোষ্ঠীক জনজাতিকৰণৰ বিষয়টো পৰ্যালোচনা কৰি এক প্ৰতিবেদন দিবৰ কাৰণে এখন মন্ত্ৰীসভাৰ উচ্চ পৰ্যায়ৰ কমিটি গঠন কৰিব লাগে। এই নিৰ্দেশটো পোৱাৰ পিছত অসম চৰকাৰে তেতিয়াৰ বিত্তমন্ত্ৰী আৰু এতিয়াৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক লৈ 2019 চনৰ 14 জানুৱাৰীত এখন কমিটি গঠন কৰে আৰু এই উচ্চ পৰ্যায়ৰ কমিটিৰ প্ৰথম বৈঠক 2019 চনৰ 20 জানুৱাৰীত অনুষ্ঠিত হয় আৰু এই বৈঠকতে আলোচনা কৰোঁতে তেওঁলোকে এই 6 জনগোষ্ঠীৰ পপুলেশ্যন ফিগাৰটো জানিব খোজে। যি 6 জনগোষ্ঠীয়ে ইতিমধ্যে অসমত OBC আৰু MOBC হিচাপে শ্ৰেণীভুক্ত হৈ আছে তেওঁলোকৰ পপুলেশ্যন ফিগাৰটো কমিটিক প্ৰয়োজন হ'ল। তেতিয়া এই 6 জনগোষ্ঠীৰ পপুলেশ্যন ফিগাৰটো বিচাৰি তেতিয়া কেবিনেটে সিদ্ধান্ত লয় যে এই পপুলেশ্যন ফিগাৰটো আমি ৰেজিষ্ট্ৰাৰ জেনেৰেল অৱ ইণ্ডিয়া চেঞ্চাছ কমিশ্যনৰ পৰা আমি আনিব লাগে। সেইমতে সিদ্ধান্ত হয় আৰু নেক্সট দিনা, পিছদিনা 2019 চনৰ 21 জানুৱাৰী তাৰিখে অসমৰ মুখ্য সচিবে ৰেজিষ্ট্ৰাৰ জেনেৰেল অৱ ইণ্ডিয়া চেঞ্চাছ কমিশ্যনৰ এখন চিঠি দিয়ে আৰু এই চিঠিত তেওঁ উল্লেখ কৰে যে অসমৰ এই 6 জনগোষ্ঠীক জনজাতিকৰণ কৰিলে কোৱাণ্টাম অৱ ৰিজাৰ্ভেশ্যনটো কেনেকুৱা হ'ব, সেইকাৰণে এই তেওঁলোকৰ পপুলেশ্যন ফিগাৰটো আমাক লাগে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।